নমস্কাৰ, মোৰ নাম নীলিমা ৰাভা, মোৰ গাঁও হ'ল পুপৈৰাঙা বপ ব্লক ডিষ্ট্ৰিক্ট কামৰূপ অসম। আমি গোটৰ হেৰি দি বোৱাৰী এছ এ জি গ্ৰুপটো আৰু 10 গৰাকী মহিলা আছে। আমি এনআৰএমৰ আণ্ডাৰত ট্ৰেইনিং লৈছিলোঁ। ট্ৰেইনিংটো পাছ কৰি পেলাই আমি এইবিলাক এৰি নেচাৰেল ডায়েৰ ওপৰত কাম কৰি আছোঁ। আৰু লগতে আমি এটা লোন পাইছিলোঁ 3 লাখ টকাৰ। লোনটো লৈ পেলাই আমি এইবিলাক গোটেইখিনি মহিলা একেলগে সহযোগিতা কৰে শাৰী আৰু ৰাভা বাজাৰ বিহুৱান এইবিলাক গোটেইখিনি বনাই আছোঁ। তাৰপিছতে আৰু কি বুলি কয় ইৰি বা হেৰি কটনৰ ষ্টল এইবিলাক বনাই আছোঁ। আৰু এনআৰএমৰ আণ্ডাৰত আমি যিখিনি প্ৰশিক্ষণ লৈছোঁ 10 গৰাকী মহিলা আমি কাম কৰি আছোঁ। 10খন শাল আছে আৰু ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আমাক বহুত অশেষ ধন্যবাদ দিছোঁ মই, কাৰণ কিয় বহুতখিনি সুবিধা দিছে আমাক। আৰু ব্লকৰ ফালৰ পৰা পাইছোঁ যিখিনি আমি বাহিৰত প্ৰডাকশ্যন ওলাব পাইছোঁ, কাৰণ কিয় আমি ভাৰত চৰকাৰৰ পৰা আৰু এনআৰএমৰ আৰু ডিষ্ট্ৰিক্টৰ ফালৰ পৰা সহযোগিতা কৰাৰ কাৰণে আমি এইখিনি কাম কৰিব পাৰিছোঁ। আজি যিমান দূৰ আগুৱাইছোঁ আমি অফিচৰ লগত একেলগে আহি কামখিনি কৰিছোঁ, অফিচৰ ফালৰ পৰা যথেষ্ট সহায় কৰিছে, বহুত অশেষ ধন্যবাদ দিছোঁ।